আৰু নিশ্চিতভাৱে মোদীজী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব আৰু আমাৰ যিটো আশা আছিলে প্ৰথম আৰু দ্বিতীয় ফেজত আমাৰ খুব ভাল ফলাফল হৈছে দহখনৰ দহখনে আসন পাম আৰু তৃতীয় পৰ্যায়তো আমি চাৰিখন যিটো আছে চাৰিখন তিনিখন ইতিমধ্যে আমাৰ কনফাৰ্ম আছে এখন আসনত যুঁজ হ'ব মুখ্যমন্ত্ৰীয়ে বন্ধ কৰা সাতখন মাদ্ৰাছা পুনৰ খুলিব পদৰ দিয়া আজমলে আজমল ডাঙৰীয়া চৰকাৰ হওক তেতিয়া খুলিব যেতিয়া চৰকাৰ অসমৰ জনগণে আজমল ডাঙৰীয়াক বনাই দিব এই মুংগেৰীলৈ তাৰ স্বপ্ন দেখি থাকোঁ তেওঁ এতিয়া আজমলৰ এটা নাম হৈছে যোৰা ফুকা নচলে বুলি কৈছে জাভেদ ইছলাম ডাঙৰীয়া তাত ভোট দিব বুলি কৈছে অখিলে য'তেই গৈছে তাতে হাজাৰ হাজাৰ মানুহক বিজেপি অভাৱক ভোট দিব নালাগে বুলি শপত খুৱাই ফুৰিছে অখিল গগৈ নিজে হাৰিব হাৰি পেলাই ক'ত কি বকি ফুৰিছে তেওঁ গমেই নাপায় সেইবিলাক মানুহ ৰিয়েকশ্যন দি কোনো কাম নাই দেৱব্ৰতে কৈছে যে ধুবুৰী সমষ্টিত ৰহিবুল হুছেইন জয়হতে নিশ্চিত 4 জুন তাৰিখে ৰিজাল্ট 4 জুন তাৰিখে দিব এতিয়া কংগ্ৰেছৰ ভৱিষ্যত 10টা নহয় মুখ্যমন্ত্ৰী নৈতিকভাৱে সমৰ্থন জনাইছে এক প্ৰকাৰ মই কৈছোঁ কি 4 তাৰিখে আহক দাদা কংগ্ৰেছৰ এতিয়া ষ্টাৰ কেম্পেইনাৰ হৈ পৰিছে অখিল গগৈ কিয় আচলতে মই ক'লো কি মই সেইজন মানুহৰ প্ৰতি কোনো ৰিয়েকশ্যন নিদিওঁ কিন্তু এইটো কথাই জানো সেইজন মানুহ শিৱসাগৰ সমষ্টিত হাৰি আছে 2026 চনত তেওঁ ভৰি তলৰ মাটি নোহোৱা হৈছে ক'ত কি বগী ঘূৰে তেওঁ নিজে গম নাপায়